মোৰ পৰিয়ালৰ সকলো সদস্যলৈ মই সুপ্ৰভাত জনাইছোঁ। আশা কৰোঁ সকলোবোৰ ভালেই আছে, সুস্থ আছে। মনালিছা ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এয়া ৰাতিপুৱা চাহকাপ বাকি লৈছোঁ। এয়া চাওক, চাহ বাকীয়ে মই মোৰ ব্লগটো আজি ষ্টাৰ্ট কৰিছোঁ। আজিৰ দিনটো অকণমান চমুৱা ভাষ আপোনালোকৰ আগত দাঙি ধৰিবলৈ চেষ্টা কৰিম। আশা কৰোঁ স্কিপ নকৰাকৈ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই যাব। আৰু হাত লাগি আছে, আৰু এজোপা চাওক আমাৰ জামুজোপা পকিছে। আৰু আমাৰ হিৰোলৈ চাওক, এজনে জামু পাৰি আছে। বায়েকৰ গাটো ভাল নাই, তাই কালিৰ পৰা জ্বৰ হৈ আছে, সেইকাৰণে সি আজি অকলে অকলে আৰু এনেকৈ টাইম পাছ কৰি আছে। আজি দেওবাৰ, এয়া দেওবাৰৰ পাচলি মিষ্টাৰে আনিলে বজাৰৰ পৰা, আনি ইয়াত ধুই পখালি ভিতৰত থৈছেহি। এইফালে প্ৰিন্স আহি এতিয়া বায়েকৰ ওচৰ পাই গ'লহি। তাই কালিৰ পৰা জ্বৰৰ কাৰণে একো খোৱাই নাই, কালিও একো নাখালে শুই থাকিলে, এতিয়া বিচনাতে পৰি আছে, সি পাই গ'লহি। আজি মই লোকেল চিকেনৰ এটা একেবাৰে চিম্পুল আৰু হেল্ডি ৰেচিপি লৈ আহিছোঁ। ইয়াত মই কোনো পেকেট মছলা ব্যৱহাৰ কৰা নাই, মই গোটা মছলা ব্যৱহাৰ কৰিছোঁ। এইখিনি ঘৰতে মই প্ৰস্তুত কৰি লৈছোঁ, গতিকে কেনেকৈ বনালোনো মোৰ ষ্টাইলত চাওঁচোন আহক। আৰু আমাৰ ইয়াত বতৰ চাওক কিমান ৰ'দ দিছে, কালিৰ পৰা বিৰাট ৰ'দ দিছে, কালি বহুত গৰম পৰিছে, আজিও বহুত গৰম। আৰু কাপোৰ ধোৱা হ'ল এইখিনি, কালিও কাপোৰ ধুলোঁ। এয়া আজি মানে ঘৰ দুৱাৰ চাফ চিকুণ কৰিলোঁ, এইবোৰ আৰু কাম চলি আছে। মাংসত দিবলৈ মই এয়া ঘৰৰ বাৰীৰ পৰা চাওক আদা এটুকুৰা খান্দিছোঁ, কি তাজা তাজা আদা চাওক, এয়া দেখিয়ে ভাল লাগি গৈছে। এইফালে মাংস দিবলৈ মই লৈছোঁ দুটা বিলাহী, দুটা আলু, তিনিটা পিঁয়াজ, এটা নহৰু, এয়া ঘৰৰ আদা টুকুৰা। বিলাহীখিনি মই গুটি এৰুৱাই কাটি লৈছোঁ, আৰু এইফালে নহৰু, আদা, পিঁয়াজ, আলু চব ৰেডি কৰি লৈছোঁ। এনে মই মাংস আৰু আলু, পিঁয়াজ, নহৰু, বিলাহী চব ৰেডি কৰি লৈছোঁ। এতিয়া মই নহৰু আদাখিনি খুন্দনাত খুন্দি লওঁ। এইখিনি মোৰ খুন্দা হৈ গ'ল। মই ধুই থোৱা মাংসখিনিত এতিয়া অকণমান নিমখ দিছোঁ, এচামুচ হালধি দিছোঁ, আৰু এয়া ঘৰতে খুন্দি লোৱা গোটা জিৰা আৰু গোটা ধনিয়াৰ গুড়ি দিছোঁ, লগতে এচামুচ আদা নহৰু পেষ্ট দিছোঁ। এতিয়া এইখিনি মই ভালদৰে মেৰিনেট কৰি লওঁ, আৰু আধা ঘণ্টাৰ কাৰণে মই এইখিনি ঢাকি থ'ম। ইয়াত মই গোটা জিৰা, দুখিলা তেজপাত, এটুকুৰা ডালচেনি, এটা ইলাচি আৰু দুটা লং লৈছোঁ। আজি মই মাংসটো জুইত বনাম, সেইকাৰণে মই জুইকুৰা জ্বলাই লৈছোঁ, আৰু এতিয়া কেৰাহীখন মই জুইত পাতি লৈছোঁ। কেৰাহী গৰম হৈছে, এতিয়া মই তেল দি দিছোঁ। এইফালে এয়া মোৰ কেৰাহী গৰম হ'ল, এতিয়া ইয়াত মই দিম গোটা জিৰা, এইফালে আছে লং ইলাচি ডালচেনি আৰু তেজপাত দুখিলা আছে, এইখিনি মই ইয়াত দি লওঁ। এয়া ফুটিছে দেই তেল, পিঁয়াজখিনি দি দিছোঁ, পিঁয়াজখিনি দি ভালকৈ লৰাই দিছোঁ, কেৰাহী মানে বেছিয়ে গৰম হৈ গ'ল, অকণমান ৰঙচুৱা হৈছে। এতিয়া মই দিছোঁ এয়া খুন্দি লোৱা নহৰু আদা, জুইটো মানে বেছিয়ে হ'লগৈ, বস্তু গোটাই লওঁতে লওঁতে কেৰাহী বেছিয়ে গৰম হৈ গ'লগৈ। এতিয়া বিলাহীখিনি দি দিছোঁ, বিলাহী দিয়া ভালকৈ লৰাই দিছোঁ, অকণমান নিমখ দি দিছোঁ আৰু অকণমান হালধি দিছোঁ, আৰু এইখিনি এতিয়া মই ভালকৈ অকণমান লৰাই দিছোঁ। আৰু এতিয়া ইয়াত মই ঘৰতে খুন্দি লোৱা জিৰা আৰু ধনিয়া গুড়ি অকণ দি দিছোঁ, এইখিনি হৈ গৈছে। এতিয়া মই ইয়াত মাংসখিনি দি দিম। বৰষুণত মানে খৰিবোৰ তিতিলে একদম নুমাই নুমাই গৈছে জুইকুৰা, আকৌ জ্বলাই লৈছোঁ। এতিয়া জুই একদম মজা জ্বলিছে, আৰু এতিয়া মই মাংসখিনি লৰাই দিছোঁ। চাওক কালাৰ আহিয়ে গ'ল, জুইত বনালে সেইকাৰণে বহুত ভাল, পটককৈ হৈ যায়।
খালি গৰমত কষ্ট হয়, তাতে আজি যিহে ৰ'দ দিছে আৰু ভাল লাগিছে। এতিয়া মই পানী দি দিছোঁ আৰু ঢাকোন দি দিছোঁ। ইয়াৰ এতিয়া মজা আছে, মাংস ইয়াত আৰু সিজি থাকক, মই ভিতৰত থকা কামখিনি কৰি লওঁগৈ। দেখিছে কি ফটাফটি জুই জ্বলিছে। আৰু এই দুটা মন কৰক, কঁঠাল দুটা হাল মাৰি থোৱা আছে, পকিলে খাব লাগিব, গৰমত কিন্তু আৰু গৰম উঠি যাব। মোৰ কিন্তু কঁঠাল বহুত প্ৰিয়। এতিয়া চাওঁচোন চিকেনটো কি হৈছে, বা কালাৰ চব কি ধুনীয়া আহিছে। জুইত বনালে এনেও কালাৰটো বহুত ধুনীয়া আহে। আৰু এয়া মাংস উতৰিছে, এয়া জুইত লোকেল চিকেন বনাই আছোঁ। আৰু ইয়াত প্ৰিন্সে পানী জামু পাৰিছিলে, জামু খাই লওঁ। ইয়াত বহুত টেষ্টি। প্ৰিন্সে সেয়া জামু খাইছে, আৰু তেওঁ মানে ৰ'বলৈ সময় নাই। চাওক আকৌ টেপৰ পাৰলৈ গৈ সেইবোৰ পানী খেলি আছেগৈ। এতিয়া মই গেছত এয়া কাচকল ফ্ৰাই কৰিছোঁ। এনেকৈ গোল গোলকৈ ফ্ৰাই কৰিলে খাই বহুত ভাল লাগে। এয়া চাওক মাংস জোল একদম বক বককৈ উতলি আছে, জুইত পটাপট হৈ যায়, বনাবলৈ ভাল, খালি গৰমত অলপ কষ্ট হয় আৰু। এয়া চাওক কি ধুনীয়াকৈ সিজিছে আৰু কালাৰো ভাল হৈছে। এয়া মোৰ হৈ গৈছে চিকেন, চাওক এয়া মই ইয়াতে কাঢ়ি লৈছোঁ। এয়া চাওক কালাৰ কি ধুনীয়া হৈছে, জুইত বনোৱাৰ কাৰণে কালাৰটো বহুত ধুনীয়া হৈছে। এয়া লোকেল চিকেন মজা হৈ গৈছে আৰু, গৰমত গৰম গৰম লোকেল চিকেন খাবহে লাগে। আৰু এতিয়া মোৰ চিকেন হৈ গ'ল, মাকে দেউতাকে দি লওঁ, আমি পিছত খাম, এওঁ ওলাই গৈছে, আহি পোৱাহি নাই। আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। যদি ভাল পালে তেনেহ'লে প্লিজ লাইক কৰিব, ধুনীয়া ধুনীয়া কমেণ্ট কৰিব। আৰু যিসকল ভিউৱাৰ্ছ মোৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু এটা কথা, আপোনালোক বহুতে কিন্তু আনছাবস্ক্ৰাইব কৰি দিয়ে, প্লিজ তেনেকুৱা নকৰিব, কাৰণ এটা ভিডিঅ' বনাওঁতে আমি বহুত কষ্ট কৰিবলগীয়া হয়। তেনেহ'লে পুনৰ নতুন এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ।